হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ এটা টেষ্টি নহৰু আচাৰ বা গাৰ্লিক পিকলৰ ৰেচিপি লৈ আহিছোঁ। নহৰুৰ এই আচাৰটো খুব সহজতে বনাব পৰা যায় আৰু খাবলৈও সোৱাদ লগা হয়। আপোনালোকে নিশ্চয় জানেই নহৰু আমাৰ শৰীৰৰ কাৰণেও বহুত উপকাৰী বুলিও কোৱা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই আচাৰৰ ৰেচিপিটো ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। নহৰু আচাৰ বনাবলৈ মই যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এয়া মই 200 গ্ৰাম নহৰু লৈছোঁ। নহৰুখিনি বাকলি এৰুৱাই ধুই লৈছোঁ। তাৰপিছত নহৰুখিনি ভালদৰে পানীখিনি শুকাই যোৱালৈ ফেনৰ তলত 2 ঘণ্টামানৰ বাবে থৈ দিছিলোঁ। আচাৰ বনাবলৈ ব্যৱহাৰ কৰা নহৰুখিনিত চাই ল'ব যাতে পানী একেবাৰে নাথাকে। নহৰু কুহবোৰ এনেকৈ দুটুকুৰাকৈ কাটি লৈছোঁ। নহৰুৰ বেছি সৰু কুহবোৰ কাটি নল'লেও হ'ব, কিন্তু ডাঙৰ কুহবোৰ দুটুকুৰাকৈ কাটি ল'লে মছলা আৰু তেলখিনি নহৰুখিনিত ভালদৰে সোমাই যায় আৰু আচাৰখিনি খাবলৈও বেছি সোৱাদ লগা হয়। এতিয়া আচাৰৰ বাবে মছলাখিনি বনাই ল'ম। পেন এখন গেছত বহুৱাই দিছোঁ। ইয়াতে ডাঙৰ চামুচেৰে এচামুচ চফ গুটি দি ল'লোঁ আৰু সৰু চামুচেৰে এচামুচ মেথি গুটি দিছোঁ। এইখিনি 30 ছেকেণ্ড মানৰ কাৰণে সেমেকা ভাৱটো নোহোৱা হোৱালৈ গেছৰ কম জুইত লৰাই আছোঁ। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে 2 চামুচ সৰিয়হ গুটি দি ল'লোঁ। এই মছলাখিনি বেছি দেৰি ভাজি নাথাকোঁ, মাত্ৰ 1 মিনিটমান লৰাই সেমেকা ভাৱটো নোহোৱা কৰি ল'ম। এক মিনিটমান পিছত মছলাখিনিৰ সেমেকা ভাৱটো নোহোৱা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এই মছলাখিনি ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি ল'ম। মছলাখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'লোঁ। এই মছলাখিনি পাউডাৰৰ দৰে বেছি মিহিকৈ গুড়ি কৰিব নালাগে, এনেকুৱাকৈ অলপ গুড়ি কৰি ল'লে হৈ যাব। এইফালে আচাৰত দিবলৈ 100 গ্ৰাম মিঠাতেল কেৰাহী এটাত দি লৈছোঁ। তেলখিনি কেঁচা গোন্ধটো যোৱালৈ গৰম কৰি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তেলখিনি গৰম হৈ অহাত গেছটো অফ কৰি দিলোঁ। এই তেলখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছত আচাৰ দিবলৈ ব্যৱহাৰ কৰিম। এই আচাৰ বনাবলৈ নহৰুখিনি বাতি এটাত লৈ লৈছোঁ। এতিয়া ইয়াতে মছলাখিনি এড কৰি ল'ম। প্ৰথমতে আগতে গুড়ি কৰি লোৱা সৰিয়হ, মেথি গুটি আৰু চফ গুটিৰ গুড়িখিনি দি দিলোঁ। এয়া এচামুচ কালজিৰা দিছোঁ, হালধি এচামুচ দিছোঁ আৰু জলকীয়া গুড়ি এচামুচ দি দিলোঁ। এতিয়া ইয়াতে এচামুচ ক'লা নিমখ দি ল'লোঁ আৰু লগতে 1.5 চামুচ নিমখ দি লৈছোঁ। আপোনালোকে ইয়াতে ক'লা নিমখ দিব নিবিচাৰিলে অকল নিমখ ব্যৱহাৰ কৰিও আচাৰখিনি বনাব পাৰে। আৰু এয়া ঠাণ্ডা কৰি লোৱা মিঠাতেলখিনি দি ল'লোঁ। এতিয়া নহৰু আৰু মছলাখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। আপোনালোকে ইয়াতে আচাৰখিনি বেছিকৈ জ্বলা কৰিব বিচাৰিলে জলকীয়া গুড়ি নিজৰ সোৱাদ অনুসৰি আৰু অলপ বেছিকৈ দি ল'ব পাৰে। মছলাখিনি মিক্স কৰি লোৱাৰ পিছত ডাঙৰ চামুচেৰে 2 চামুচ ভিনেগাৰ দি দিছোঁ আৰু লগতে এয়া ডাঙৰ চামুচেৰে 1 চামুচ নেমু ৰস দি লৈছোঁ। আকৌ এবাৰ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। আচাৰত অলপ ভিনেগাৰ দি ল'লে আচাৰখিনি বহু দিনলৈ ভালে থাকে। আপোনালোকে ইয়াতে ভিনেগাৰ দিব নিবিচাৰিলে নেমু ৰস ডাঙৰ চামুচেৰে 4 চামুচমান দি ল'বও পাৰে। এয়া আমাৰ টেষ্টি নহৰু আচাৰ বনোৱা হৈ গ'ল। আচাৰখিনি থ'বলৈ মই এটা গ্লাছৰ বটল লৈছোঁ। আচাৰ থ'বলৈ ব্যৱহাৰ কৰা বটলটো ভালদৰে ধুই পানীখিনি শুকুৱাই ল'ব লাগে। এই আচাৰখিনি 2-3 দিন পিছতে খাব পাৰে, কিন্তু এসপ্তাহমান পিছত তেল আৰু মছলাখিনি নহৰুখিনিত ভালদৰে সোমোৱাৰ পিছত আচাৰখিনি বেছি সোৱাদ লগা হয়। আচাৰখিনি প্ৰথম 3-4 দিনমানলৈ ৰ'দত দি থাকিব লাগে আৰু সদায় ৰ'দ নাথাকিলে মাজে মাজে দিলেও হৈ যায়। এইদৰে বনোৱা নহৰু আচাৰ কেইবামাহলৈ ভালে থাকে। আপোনালোকে এই নহৰু আচাৰ ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।